Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত Dabur Gulabari rose water review আৰু এটো কেনেকৈ ইউজ কৰিব লাগে হেতু ক'বলৈ যাই আছো। আমি Dabur rose water কথা সদায় শুনি আহিছো। এটো বহুত পুৰণা ব্র্যান্ড হয়, বাট আমি এটো কেনেকৈ ফেসত ইউজ কৰিব লাগে আৰু ইউজ কৰি কেনেকৈ গ্লো পাব লাগে হেতু আমি নাজানো। ভিডিওটো আৰম্ভ কৰো। So friends, মোৰ হাতত যোনটো rose water আছে এটো স্প্ৰে বটলত আছে। এটো এনেকে স্প্ৰে বটলত হয় আৰু এটো 100 ml 75 rupees লয়। ইয়াত কৰিও সৰু বটল আছে, আপোনালোকে সৰুবোৰো পাৰচেজ কৰিব পাৰে। 75ত থাকিও তলত এবোৰ দাম হয়। ইয়াতে লিখা আছে ক্লিনজিং ময়েশ্চাৰাইজাৰ এণ্ড ৰিফ্ৰেছ, মানে আপোনালোকৰ মুখখন ক্লিন কৰিব, আপোনাৰ মুখখন ৰিফ্ৰেছ কৰি দিব। So guys, এটো আমি আমাৰ স্কিনটো ক্লিন কৰিবৰ কাৰণেও ইউজ কৰিব পাৰো। যেতিয়া ৰাতি আমি যদি ফেস ওয়াশ কৰিব নিবিচাৰে আপোনালোকে ৰাতি খোৱা টাইমতে গোলাপ জলটো কটন অলপমান লৈ তাতে অলপমান গোলাপ জল দি কানে আপোনাৰ মুখখন ক্লিন কৰি দিব পাৰে। এটো ওয়াটাৰি বেসড হয়, একদম পানী নিচিনা হয় আৰু আপোনালোকৰ লগালে এনেকুৱা লাগিব যে পানী লাগি আছে আৰু স্মেলটো পুৰা ৰোজৰ নিচিনা হয়। মই আপোনাক উলাই দেখাইছো। এটো এনেকুৱা ফুল ওয়াটাৰৰ দৰে হয়, পানীৰ দৰে লাগে আৰু স্মেলটো ৰোজৰ নিচিনা হয়। পুৰা একদম ইমানো স্মেল নিদিয়ে, মিডিয়াম স্মেল হয়। লগোৱাৰ পিছত অলপ দেৰি থাকাৰ পিছত স্মেলটো গুচি যায়। আপোনালোকে এটো এজ আ টোনাৰো ইউজ কৰিব পাৰে। মুখখন ফেস ওয়াশ কৰি তাৰ পিছত গোলাপ জলটো মুখত লগাই কানে অলপমান পিছত ময়েশ্চাৰাইজাৰ ইউজ কৰিব। আপোনাৰ স্কিনখন নিজে নিজে এটা গ্লো আহিব ধৰিব, আপুনি নিজে হেতু দেখা পাব কেইদিনমান পিছত। আৰু এটো আপুনি মই যেনেকৈ ক'লো আপুনি এটো মুখত স্কিনখন ক্লিন কৰিবৰ কাৰণে ইউজ কৰিব পাৰে। আপোনাৰ মুখত যিমান ডাৰ্ট থাকে, যিমান লেতেৰা হৈ থাকে আপোনাৰ মুখখন এটো লগোৱাৰ পিছত ক্লিন হ'ব। আৰু মইতো আপোনালোকক প্ৰিফাৰ কৰো আপুনি যেতিয়া ৰাতিপুৱা মুখখন ধুব, ফেস ওয়াশ কৰিব, তেতিয়া আপুনি এটো লগাই কানে তাৰ পিছত ময়েশ্চাৰাইজাৰ ইউজ কৰিব আৰু ৰাতি খোৱাৰ টাইমত আপোনালোকে মুখখন যেতিয়া ক্লিন কৰে তে এটো লগাই ক্ৰীম লগাই কানে আপোনালোকে শুই থাকিব পাৰে। ৰাতিপুৱা এটা নিজে আপোনালোকে গ্লো দেখা পাব। আৰু ফ্ৰেন্ডস, এটো লগালে মানে আমি যদি আমাৰ স্কিনখন নিজে ক্লিন কৰি ৰাখো তে আমাৰ পিম্পলৰ প্ৰবলেম এনেও নহয়। তো ফ্ৰেন্ডস, আপোনালোকে গোলাপ জলটোৰ দি মুখখন ক্লিন কৰিব আৰু আপোনাৰ পিম্পলৰ প্ৰবলেম এনেও নহব। আৰু এই গোলাপ জলটো বহুত বাজেট ফ্ৰেন্ডলি হয়। ইয়াতকৈও সৰু বটল পায়, সেইবোৰৰ দাম বহুতে কম হয়, আপোনালোকে সেইবোৰো পাৰচেজ কৰিব পাৰে। আৰু গাইস, মই এটো গোলাপ জলটো এজ আ টোনাৰ ইউজ কৰো। আপোনালোকে মাৰ্কেটত বহুত rose water পাব পাৰে, বহুত টোনাৰ পায়, কিন্তু ফ্ৰেন্ডস মই এটো বহুত বছৰ হ'ল ইউজ কৰা আৰু মই এটো বহুত বেনিফিট পাই আছো। সো ফ্ৰেন্ডস, আপোনালোকে একবাৰ ইউজ কৰি চাব, ইউজ কৰি কানে আপোনালোকে নিজে বেনিফিট পাব। সো ফ্ৰেন্ডস, আজিলে ইমানে। ভিডিওটো যদি ভাল পাইছে তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব। থ্যাংক ইউ এভৰিওয়ান।